নমস্কার এই মুহূর্তত আন এটা গুরুত্বপূর্ণ খবর দিবলৈ লৈছো বিহুর অনুষ্ঠানত বুকা নৃত্য করা সকল এতিয়াৰে পৰা সাবধান হওক কারণ বুকা নৃত্য করিলে আপুনি ভৰিব লাগিব 10,000 টকাৰ জৰিমনা আমাৰ ৰাজ্যৰ এটি প্ৰান্তৰ এক বিহু কমিটিৰ এক গুৰুত্বপূৰ্ণ ঘোষণা আৰু এক উৎকৃষ্ট তেওঁলোকে এক নিৰৰখন দেখুৱাবলৈ লৈছে কাৰণ অতদিনে এই বৰ্ষৰ যি বিহু অনুষ্ঠানত যি বুকা নৃত্য এই বুকা নৃত্যই কিহৰ বাবে শিৰোনামা দখল কৰিছিলে সংবাদ মাধ্যম কিম্বা সামাজিক মাধ্যমৰ সেই সন্দৰ্ভত সকলো অৱগত আজিৰ দিনটোত আমি আপোনালোকৰ জ্ঞাতাৰ্থে এটা খবৰ জনাব বিচাৰিছো যত কোৱা হৈছে যদিহে বুকাত নৃত্য কৰে উৎপাত কৰে হুলস্থুল কৰে তেন্তে বুকাত নৃত্য কৰি কেনে পৰিবেশৰ সৃষ্টি কৰে ইতিমধ্যে আপোনালোকে গম পাইছে তেনে পৰিবেশৰ যদি সৃষ্টি কৰে বা বুকাত নৃত্য কৰে তেন্তে 10,000 টকাৰ জৰিমনা ভৰিব লাগিব লৈ আহিছো আজিৰ দিনটোৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ বুকা নৃত্য যিসকলে বিহুৰ সাংস্কৃতিক অনুষ্ঠানত কৰে বুকা ডান্স তেওঁলোক সাৱধান হওক বুকা ডান্স কৰিলে আপুনি ভৰিব লাগিব 10,000 টকাৰ জৰিমনা এটা এটকা দুটকা নহয় 10,000 টকাৰ জৰিমনা বুকা নৃত্য করা সকললৈ সাবধানবাণী বিহু উদযাপন সমিতির এই বিহু কোর আমি জানাম উজনি অসমৰ সাবুয়ার মরিচা গাঁও বিহু উদযাপন সমিতিয়ে গ্রহণ করেছে এক বিশেষ পদক্ষেপ বিহু সন্মিলনীর বাকরিত যদি বোকা নৃত্য করে তেন্তে ভরিব লাগিব 10,000 টকা জরিমনা আইন শৃঙ্খলা বজাই রখা স্বার্থত মরিচা গাঁও বহাগী বিদায় সন্মিলনের এক বিশেষ জাননী সুরাপান করে বুকা নৃত্য করা যুবকক আরক্ষীর সহায়ত চিনাক্ত করিব বিহু সমিতিয়ে বুকাত নৃত্য করা রঙালী বিহু বুকাত নৃত্য করে ক্ষমা করব বুকাত নৃত্য করে রঙালী বিহুক বিকৃত করা উদন্ত যুবক সকলে যদি তেনে কাম করে তেন্তে এবার বিহু সমিতিয়ে সিদ্ধান্ত গ্রহণ করিব বিহুর সাংস্কৃতিক অনুষ্ঠানত যিসকলে বুকা নৃত্য করে বা করিম বলে ভাবিছে তেন্তে আপনাদের সাবধান হোক উজনি অসমৰ এখন অন্যতম বিহু হে সকলোৱে জানে তেওঁলোকে এক সাবধান বাণী শুনাইছে বুকা নৃত্য করা সকললৈ এই উদযাপন বিহু উদযাপন সমিতিখন হৈছে সাবুয়ার মরিচা গাঁও বিহু উদযাপন সমিতি তেওঁলোকে এক বিশেষ পদক্ষেপ গ্রহণ কৰি এক উৎকৃষ্ট এক উদাহরণ দাঙি ধৰিছে 10,000 টকা ভৰিব লাগিব যদি বিহু সন্মিলনীৰ বাকৰিত কোনোবাই বুকা নৃত্য কৰি উৎপাত কৰে হুলস্থুল কৰে আইন শৃঙ্খলা বজাই রখা স্বার্থত মরিচা গাঁও বহাগ বিদায় সন্মিলনের এই বিশেষ জাননী যে জাননীয়ে এতিয়া সকলে এই জাননী লৈ ধন্যবাদ জ্ঞাপন করেছে সুরাপান করে বুকা নৃত্য করা যুবকক আরক্ষীর সহায়ত চিনাক্ত করব বিহু সমিতিয়ে বুকাত নৃত্য করে রঙালী বিহুক বিকৃত করা উদণ্ড যুবকর বিরুদ্ধে পদক্ষেপ বিহু সমিতির চতুর্থ সাংবাদিক সাবুয়ার ধরণী গগৈয়ে আমালৈ প্রেরণ করেছে এই খবর আর তেওঁ এটা অঞ্চলৰ পৰা আমালৈ যিহেতুকে অহৰহ খবৰ প্ৰেৰণ কৰে আমি সম্প্ৰচাৰ কৰোঁ সেইসমূহ খবৰ আৰু আজিৰ দিনটোত যি এই খবৰ তেওঁ প্ৰেৰণ কৰিছে সেই বিহু উদযাপন সমিতিৰ বাবে সমগ্ৰ ৰাজ্যবাসীয়ে ধন্যবাদ তেওঁলোকক জ্ঞাপন কৰিছে ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত উজনি নামনি মধ্য অসম সবতে আনকি গুৱাহাটী মহানগৰীতো দেখিবলৈ পোৱা গৈছিলে বিহু অনুষ্ঠানত একাংশ উদণ্ড যুৱকে সুৰাপান কৰি যি বোকা নৃত্য কৰে আৰু তাৰ পাছতহে বিহু সমিতিখনৰ ফালে দুখটো যায় একাংশ লোকে অভিযোগ উত্থাপন কৰে যে বিহু সমিতিৰ কোনো লোক নাছিলে নেকি এই ঘটনাসমূহৰ বাবে কিয় বিহু সমিতিয়ে কোনো ধৰণৰ সিদ্ধান্ত পূৰ্বেই গ্ৰহণ নকৰে যাতে এনেধৰণৰ ঘটনা সংঘটিত নহয় বিহু সমিতিখন দায়বদ্ধ নহয় নেকি ভালদৰে পৰিচালনা কৰাৰ ক্ষেত্ৰত তেওঁলোকে কিছু থমকি ৰৈছে নেকি বা বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰি বিহু সমিতি বা উদযাপন সমিতিখন বা বিহু কমিটিখনৰ ফালে দুখটো ঠেলি দিয়ে কিন্তু আচলতে ক'বলৈ গ'লে বিহু সমিতি বা কমিটি বা উদযাপন সমিতিৰ সৈতে সমিতিৰ বা ক্ষেত্ৰত এই কথাটো আহি নপৰে কাৰণ যেতিয়া এচামে এনেধৰণে উদণ্ড নৃত্য কৰিব তেতিয়া আপুনি বা আমি যিয়েই নহওক বাধা দিবলৈ গ'লেই কেতিয়াবা অপমানৰ সন্মুখীন হ'বলগীয়া হয় বা কেতিয়াবা বিভিন্ন ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত হয় গতিকে সেই সময়ত বিহু সমিতি বা কমিটিয়ে বাৰম্বাৰ যদি অনুৰোধ কৰাৰ পাছতো যদি একাংশই নুশুনে তেন্তে তেওঁলোকে কি কৰিব গতিকে তাৰ বাবে উজনি অসমৰ এখন বিহু উদযাপন সমিতিয়ে এটা সিদ্ধান্ত গ্রহণ করেছে এবার বিহু সমিতিখনের ফালৰ পৰাই উদযাপন সমিতির ফালৰ পৰাই ঘোষণা করা হৈছে যদি সুরাপান কৰি যদি বিহুর অনুষ্ঠানত বুকাত নৃত্য কৰি থাকে কোনো উদণ্ডয় যুবকে বিহুত এনেধৰণে পৰিস্থিতিৰ সৃষ্টি কৰে তেন্তে
তেওঁ লোকৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা বোকা ডান্স কৰিলে ভৰিব লাগিব 10000 টকাৰ জৰিমানা মন্তব্য আছে মন্তব্য কৰা আমি পাছত আপোনালোকক আকৌ মন্তব্যটি শুনাম এয়া আমাৰ ৰাজ্যৰ এটা প্ৰান্তৰ খবৰ আপোনালোকৰ বাবে আমি লৈ আহিছো কিছু সময়ৰ পাছত মন্তব্যটো আহিব আমাৰ কিছু যান্ত্ৰিক বিজুতি ঘটিছে তাৰ বাবে আমি ক্ষমা প্ৰাৰ্থী আৰু সাবুৱাৰ মৰিছা গাঁও বিহু উদযাপন সমিতিয়ে গ্ৰহণ কৰিছে যে বিশেষ পদক্ষেপ এই সন্দৰ্ভত আমি আমাৰ সাবুৱাৰ হতীৰ্থ সাংবাদিক ধৰণী গগৈ হৈতে যদি সম্ভৱ হয় তেন্তে আমি ফোন যোগে তেওঁৰ হৈতে সংযোগ স্থাপন কৰিম আমি হতীৰ্থ সাংবাদিক ধৰণী গগৈৰ সৈতে সম্ভৱ হ'লে ফোন যোগে সংযোগ স্থাপন কৰিম কিছু সময়ৰ পাছতে আমি ধৰণী গগৈৰ সৈতে সংযোগ স্থাপন কৰিছোঁ এই মুহূৰ্তত আমি তেওঁৰ সৈতে আমি কথা পাতিম যিহেতুকে সাবুৱাৰ এটা প্ৰান্তত এখন বিহু উদযাপন সমিতিয়ে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ধৰণী গগৈ আপোনাৰ সৈতে আমি সংযোগ স্থাপন কৰিছোঁ আপুনি কিছু সময়ৰ পূৰ্বে আমালৈ এটা বাৰ্তা প্ৰেৰণ কৰিছে যে সাবুৱাৰ যি মৰিছা গাঁও বিহু উদযাপন সমিতি সেই বিহু উদযাপন সমিতিয়ে এটা উৎকৃষ্ট সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেয়া হৈছে বিহুৰ যদি এই অনুষ্ঠানত বোকা ডান্স কৰে তেওঁলোকে অনুষ্ঠিত কৰা এই বিহু অনুষ্ঠানত যদি বোকা ডান্স কৰে তেন্তে ভৰিব লাগিব 10000 টকাৰ জৰিমনা আপুনি যদিও আমালৈ কোনো উদযাপন সমিতিৰ সদস্যৰ মন্তব্য প্ৰেৰণ কৰিছিলে সেই মন্তব্যত কিছু যান্ত্ৰিক বিজুতি ঘটাৰ বাবে আমি মন্তব্যটো বৰ্তমান সম্প্ৰচাৰ কৰিব পৰা নাই কিছু সময়ৰ পাছত আমি পুনৰ চেষ্টা কৰিম সেয়েহে আমি ফোনযোগে আপোনাৰ সৈতে এটা কথা সুধিব বিচাৰিছোঁ আপোনাক যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই বোকা ডান্সে যি ঘটনা সংঘটিত কৰিছে গতিকে এতিয়া সাবুৱাৰ যি এই আপোনাৰ মৰিছা গাঁও বহাগী বিদায় সন্মিলনৰ উদযাপন সমিতিয়ে যি সিদ্ধান্ত গ্ৰহণ কৰিছে এয়া এটা উৎকৃষ্ট সিদ্ধান্ত গ্ৰহণ কৰা বুলি ক'ব লাগিব মন্তব্যটোত কি আছে আমি শুনাম কিন্তু তাৰ পূৰ্বে এই বিহু উদযাপন সমিতিখনৰ সন্দৰ্ভত তেওঁলোকে লোৱা এই সিদ্ধান্তৰ সন্দৰ্ভত আপুনি অৱগত কৰিব অসমৰ বিভিন্ন বিহু মঞ্চবিলাকৰ বিহু মঞ্চ বাকৰিত এতিয়া মানে এটা বোকা নৃত্য মানে যি মানে প্ৰদৰ্শন কৰি আছে একাংশ উদণ্ড যুৱকে সেইটোক লৈ একাংশ ৰাইজে মানে অতিষ্ঠ হৈ গৈছে তেনেকুৱা ধৰণৰ বিহু মঞ্চবিলাকৰ বাকৰিত তেনেকুৱা ধৰণৰ মানে উদণ্ড একাংশ যুৱকে যি মানে নৃত্য প্ৰদৰ্শন কৰে সেই নৃত্য প্ৰদৰ্শন লৈ সচেতন একাংশ ৰাইজে বিভিন্ন মহলত ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই সন্দৰ্ভতে সাবুৱাই যিখন মৰিছা গাঁৱৰ 24তম ৰঙালী বিহু বিদায় সন্মিলন পাতিছে আৰু সেই বিদায় সন্মিলনৰ উদযাপন সমিতিয়ে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে যে যিসকল উদন্ত যুৱক আছে এই উদন্ত যুৱকসকলে যদি তেনেকুৱা ধৰণৰ বোকা নৃত্য প্ৰদৰ্শন কৰে বা আৰক্ষীৰ সহযোগত সেই উদন্ত যুৱকসকলক কৰায়ত্ব কৰি ৰাজহুৱাভাৱে তেখেতলোকক 10000 টকা জৰিমনা বিহা হ'ব বুলি সাবুৱা মৰিছা গাঁৱৰ 24তম ৰঙালী বিহু বিদায় সন্মিলনে এটা ঘোষণা কৰিছে ধন্যবাদ ধৰণী গগৈ আৰু এইখিনিতে আমি তেওঁলোকলৈও ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে এটা উৎকৃষ্ট সিদ্ধান্ত গ্ৰহণ কৰিছে এইখিনিতে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপুনি এই খবৰটি আমালৈ প্ৰেৰণ কৰাৰ বাবে এয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক ধৰণী গগৈ সাবুৱাৰ আৰু তেওঁ ইতিমধ্যে যি মন্তব্য প্ৰেৰণ কৰিছিলে আমালৈ পুনৰ আহিছে সেই মন্তব্য যদি সম্ভৱ হয় মন্তব্যটো শুনাম
এই সম্পৰ্কত স্থানীয় আৰক্ষীৰ লগতো যোগাযোগ কৰি ইতিমধ্যে কথা পাতিছো। আমি কমিটিৰ ফালৰ পৰা এটা কাৰা নিৰ্দেশ প্ৰদান কৰিছো, যিসকলে বোকা নৃত্য কৰিব তেওঁলোকৰ ওপৰত আমাৰ যিহেতু আজিকালি অকণমান হেৰি হৈ আছে ডাক, আমি কমিটিৰ আগতে কৈছোঁ আপোনালোকে বোকা নৃত্য কৰিব বেলেগ কথা, কিন্তু আমি আপোনালোকৰ ওপৰত থানাৰ লগত কথা পাতি যি ডাক আপোনালোকে খাই নৃত্য কৰিছে বুলি হেৰি কৰিব না, আপোনালোকৰ তিনিমাহত জেল পঠাম বুলি সিহঁতক ভয় ভাবিকে খুৱাই পেলাই আমি বোকা নৃত্যটো মানে ইয়াত কৰিবলৈ দিয়া নহ'ব। আৰু কমিটিয়ে এটা আমি চাইনবোৰ্ড এখন কাইলৈ আনি দিম যাতে এই খেলটো আপোনাৰ 21 তাৰিখে ৰাতিয়ে হ'ব, সেইকাৰণে আমি কাইলৈ এখন চাইনবোৰ্ড আনি দিম যে যিসকলে বোকা নৃত্য কৰিব সেইসকলৰ পৰা আমি 10,000 টকা ফাইন মানে কিহৰ পৰা আমি ল'ম।